ଅପରିଷ୍କାର ଜିଲ୍ଲା ମୁଖ୍ୟ ଚିକିତ୍ସାଳୟ ଯୁଆଡ଼େ ଦେଖିବେ କୁଢ଼ା କୁଢ଼ା ମଇଳା ଚିକିତ୍ସାଳୟରୁ ବାହାରୁଥିବା ଆବର୍ଜନା ସବୁକୁ ଏକ ନିର୍ଦ୍ଦିଷ୍ଟ ଜାଗାରେ ନଷ୍ଟ କରିବା କଥା କାରଣ ତାହା ବିଭିନ୍ନ ରୋଗୀମାନଙ୍କ ସଂସ୍ପର୍ଶରେ ଆସିଥାଏ ଏଣୁ ସାଧାରଣ ଲୋକଙ୍କ ପାଇଁ ବିପଦ ପୂର୍ଣ୍ଣ ହୋଇପାରେ କିନ୍ତୁ ଏଠାରେ ଚିକିତ୍ସାଳୟ ପାଚେରି ବାହାରକୁ ସବୁ ଫୋପାଡ଼ି ଦେଉଛନ୍ତି এপৰকি চবিছ ঘণ্টি নীতিদিন হাজাৰ হাজাৰ লিটৰ দূষিত পাণি চিকিৎসালয় নৰ্দমাৰু বাহি চাছজমি গ্ৰামৰ মুখ্য পোখৰীৰে যাই মিছুৰি যা উপৰিনি হাজাৰ লোক নিৰ্ভৰ কৰ বিভিন্ন পূজা পাঠৰে মাহাৰ কৰি থাকি এপৰ কি চিকিৎসালয় পাচেীকু লাগি এক লক্ষ লিটৰ ক্ষমতাবিশিষ্ট পানীটাংকি ৰ গ্ৰামৰ লোকে কেৱল পি ব্যৱহাৰ কৰি থাকা যাহা এপৰিদিন দূষিত পাণিশেৰে আছিল বিষাশ্চিত অটে এণু গ্ৰামবাসী মনৰে অসন্তোষ দেখা দেখিছে যা কুই আজি গ্ৰামৰ কিছু বুদ্ধিজীৱী চিকিৎসা পৰিসৰ কু আছে এডিএম বিভূতি ভূষণ মেহেৰ যোগাযোগ কৰিবা কৰিলে কিন্তু কালি ছুটি দিব যোগ দেখা কৰি পাৰিব নাই বুলি ডা মেহৰ মোৰ কি বৰগড় জিলাৰ মুখ্য চিকিৎসালয় নিৰ্মান হৈছিল নিৰ্মান গাঁও তৰফৰু প্ৰশাসন কি প্ৰস্তাৱ দিয়া হৈছিল যে গাঁও হস্পিটেলৰ কোনো দূষিত পানী কিম্বা আৱৰ্জনা টুকুলা কি প্ৰভাৱিত নেহেবাৰ কথা তাৰ সঠিক হিচাপে সেইটা নিষ্কা কথা আৰু মইলা আৱৰ্জনা সেনেকে এইটাই চফা কৰাৰ কথা কিন্তু বৰ্তমান সেই সবু নেহেবাৰ আও ড্ৰেন হস্পিটেলৰ ড্ৰেন পানীটা কণ্টাকে গোটেই শাখা কেনাল হিচাপে শাখা কেনালৰ পেণ্ট পল্লা বুলি পঢ়ুছে যেন দুৰ্গন্ধ হ'লে কহৰ সময়ে বৰ্তমান ডৰু ৰোগ যদি বেয়া অৱস্থা শোচনীয় হবা প্ৰশাসন সি কোৱা হৈছিল তথাপি সেই নাই শুনবাৰ আমাৰ গাঁও তৰফৰ আগামী দিনৰে এই যদি নিষ্পতি নে নে এই প্ৰিয় মানে तार प्रति कौनसी पदक्षेप बेले ने बमें गांवल अनिर्दिष्ट काल लगे गोटे बड़ आंदोलन आंदोलनटे करवाग जाग केवल जिला प्रशासन दायी रही आउिर्दिष्ट काल लगे चल्वा जितकी बेल तक फिलअप न करके दिन तक तो आम आंदोलन जारी रहा आम सरकारी डाक्टरखाना जे तार ड्रेन पैन आम गांव कंटा के उतरजे आम से कंटारे समस्त लोक गाध आखे पैन टाक भी अच्छे गांव रेन टाक खाऊ से पैंजे आम कटारे मिसू प्रदूषण हूँ खराब हो होगी सरकार के जो चैनल माध्यम मध्यम जनाऊुँ कि से आमर ए प्रतिकार कर आंदोलन रदक्षेप नवारे पड़वा टुकुल गोटे बासीदा टीए ডাক্তৰখানা যে নৰ্দমা পাণ আমাৰ মুখ্য কণ্টাকে পচু যেতিয়া আমি গা সাৰা দিন হাজাৰ লোক ব্যৱহাৰ কৰোঁ এইয়া ক'লে ভাল কথা আজি এতিৰ যদি কিছু তাৰ যদি পদক্ষেপ নে নিজে আমাৰ অসুবিধা হ'ব আমি গা সাৰা গোটেই আন্দোলন কৰি ৰাস্তাৰোগবি